তো আমি লাষ্ট বৰাপানীত সোমাইছোঁ, বৰাপানী লেকত। তাৰপিছত ইয়াতে বুদ্ধিষ্ট কমিউনিটি মানুহ আহিছিলে, তাহাঁতসকলৰ কিবা পূজা চলি আছে। চ' তাহাঁতি 3-4 ড্ৰাম কুচিয়া আৰু 2-3 ড্ৰাম মাগুৰ মাছ আৰু শিঙি মাছ লৈ আহিছিলে মেলিবলৈ কাৰণে। আণ্ডাৰ ৱাটাৰ ভিডিঅ'ও বনাইছোঁ। তো আপোনালোকে ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব। আৰু মোৰ আগৰ আকৌ অহা ভিডিঅ'বোৰ পাই থাকিবলৈ নটিফিকেশ্যনৰ বেলটো ক্লিক কৰি দিব। থেংক ইউ। কুচিয়া মাছ হয় এইটো, কুচিয়া মিলিব ন, আৰু আলু মাৰিব এই কুচিয়া মাছ কুচিয়া পা গৈ দিওঁ এনেকৈ এইফালৰ পৰা টোটেল রাঁধছে চাষি কেনে যাচ্ছি সপ্তাহ সপ্তাহ না কুচি মাছ এটা মই এটা কুঁহিয়াৰ মই কুঁহিয়াৰটো এৰি দিছোঁ। এইটো শিঙি মাছ মিলিছে, শিঙি মাছ কেঁকুৰা মেলিব গৈছে আৰু স্নেল এইখিনি অলপ চাফা কৰি ল'ব লাগিছিল মেলিবলৈ আৰু স্নেল এতিয়া কুকুৰা মেলিব আহিছে কুকুৰা
শামুক স্নেইল শামুক এইটো স্নেইল আনিছে স্নেইল কি কি স্নেইল ডাঙৰ স্নেইলটো চাব চাওক এনেকুৱা শামুক ডাঙৰ কৰা Ha.